নমস্কার সকলকে মোর চ্যানেল সাইন্টিফিক সলিউশনলে স্বাগতম জানাইছো। আমি আজি আলোচনা করিম গড় উলিওয়া কেটামান অঙ্কর বিষয়ে। এতিয়া আমি প্রথমতে এক নম্বর অঙ্কটো আরম্ভ করছো। এক নম্বর অঙ্কটো হৈছে একৰ পৰা নিৰানব্বৈ লৈ অযুগ্ম সংখ্যাবোৰৰ গড় কিমান। একৰ পৰা নিৰানব্বৈ লৈকে এই সংখ্যাবিলাকৰ গড় উলিয়াবলৈ হলে আমি অযুগ্ম সংখ্যাকেইটা বাছিব লাগিব, যেনে এক, তিনি, পাঁচ, সাত, ন, এঘাৰ, এই ধৰণে উলিয়াব লাগিব। উলিয়াই গোটেইকেইটাৰ যোগ উলিয়াব লাগিব। উলিয়াই যিমানটা সংখ্যা হয় সেইটোৰে হৰণ কৰিব লাগিব, তেতিয়া আমি গড়টো পাম। কিন্তু এই ক্ষেত্ৰত এটা সহজ নিয়ম এটা আছে। সেই সহজ নিয়মটো হৈছে একৰ পৰা নিৰানব্বৈলৈকে যিহেতু কণ্টিনিউ মানে অযুগ্ম সংখ্যা যিহেতু এক, তিনি, পাঁচ, সাত এই ধৰণে যদি থাকে, তেতিয়াহ'লে কি হ'ব, আমি লাষ্টৰটো লিখিম 99, তাৰ লগত এক যোগ দিম, ডিভাইডেড বাই টু লিখিম, মানে 99 প্লাছ ওৱান মানে 100 ডিভাইডেড বাই টু ইজ ইকুৱেল টু 50। এতিয়া আমাক যদি কয় একৰ পৰা পঁচিছলৈকে, একৰ পৰা পঁচিছলৈকে অযুগ্ম সংখ্যাকেইটাৰ গড় কি হ'ব, তেতিয়াহ'লে 1 + 25 ডিভাইডেড বাই টু মানে 26 ডিভাইডেড বাই টু ইকুৱেল টু 13, এই ধৰণে আমি লিখিব পাৰোঁ। অৰ্থাৎ এনলৈকে, একৰ পৰা এনলৈকে যদি হয়, তেতিয়াহ'লে আমি লিখিব পাৰোঁ এন প্লাছ ওৱান ডিভাইডেড বাই টু, এইটোৱে হ'ব গড়। এবাৰ দুই নম্বৰটো ওলাই আহিছোঁ। প্ৰথম একৈশটা অযুগ্ম সংখ্যাৰ গড় কিমান? প্ৰথম একৈশটা আমাক যদি কয়, প্ৰথম এনটা অযুগ্ম সংখ্যাৰ গড় বুলি যদি কয়, তেতিয়াহ'লে আমি কি লিখিম, প্ৰথম এনটা অযুগ্ম সংখ্যাৰ গড় এনেই হ'ব। প্ৰথম এনটা অযুগ্ম সংখ্যাৰ গড়, যিহেতু প্ৰথম একৈশটা অযুগ্ম সংখ্যাৰ গড় বিচাৰিছে আমাৰ পৰা, আমি প্ৰথম একৈশটা অযুগ্ম সংখ্যাৰ গড় কিমান পাম, একৈশেই পাম, এইটোৱে হ'ব আমাৰ উত্তৰ। যদি আমাক কয় প্ৰথম পঁচিছটা অযুগ্ম সংখ্যাৰ গড় কিমান হ'ব, তেতিয়া উত্তৰটো পঁচিছেই হ'ব। প্ৰথম এশটা অযুগ্ম সংখ্যাৰ গড় কিমান হ'ব, প্ৰথম এশটা অযুগ্ম সংখ্যাৰ গড় এই এশই হ'ব। এই ধৰণে আমি কথাখিনি মনত ৰাখিলে উত্তৰকেইটা উলিওৱাত সহজ হ'ব। এইবাৰ তিনি নম্বৰ অংকটোলৈ আহিছোঁ। তিনি নম্বৰ অংকটোত আছে প্ৰথম বিশটা যুগ্ম সংখ্যাৰ গড় কিমান। প্ৰথম বিশটা যুগ্ম সংখ্যাৰ গড় হ'লে এনেকৈ উলিয়াব লাগিব, 2, 4, 6, 8, 10, 12, 16 এনেকৈ মানে বিশটা যুগ্ম সংখ্যা ল'ব লাগিব। সেই বিশটা যুগ্ম সংখ্যাৰ গড় কিমান আমি উলিয়াব লাগে। তেতিয়া আমাক অতি সহজতে কৰাৰ নিয়মটো হৈছে এইকেইটা উলিয়াব দিছে, আমাৰ বিশটা যুগ্ম সংখ্যাৰ উলিয়াব দিছে নহয়, গতিকে 20ৰ লগত এক যোগ কৰি দিলে সমান হ'ব 21। যদি আমাক কয় প্ৰথম এশটা যুগ্ম সংখ্যাৰ গড় কিমান, প্ৰথম এশটা যুগ্ম সংখ্যাৰ গড় হ'ব 100 + 1 সমান 101। এই ধৰণে আমি ক'ব পাৰোঁ, যেনে মই কৈছোঁ প্ৰথম তিনিটা ধৰি ল'লোঁ বাৰু যুগ্ম সংখ্যা, 2 + 4 + 6, 6 × 4 = 10, 6 × 4 = 12, 12ক আমি 3ৰে যদি কৰোঁ কিমান হ'ব, 4 হ'ব। অৰ্থাৎ কেইটা আছিলে, প্ৰথম তিনিটা 2, 4, 6 প্ৰথম তিনিটা, গতিকে প্ৰথম তিনিটাৰ যুগ্ম সংখ্যাৰ গড় কিমান হ'ব, 4 হ'ব। প্ৰথম চাৰিটা যদি ইয়াতে যদি 8 লিখোঁ, প্ৰথম চাৰিটা যুগ্ম সংখ্যাৰ গড় কিমান হ'ব, 5 হ'ব। কেনেকৈ 5 হ'ব, 8, 6, 14, 14, 4, 18, 19, 20, 20ক আমি 4ৰে হৰণ কৰিব লাগিব, তেতিয়া উত্তৰ পামগৈ 5। গতিকে এই নিয়মটো আমি মনত ৰাখিলে অতি সহজতে আমি এই কথাখিনি উলিয়াব পাৰোঁ। তাৰপিছত চাৰি নম্বৰ অংকটোলৈ আহিছোঁ। একৰ পৰা 23লৈ, 1 পৰা 23লৈ এটাৰ পিছত এটা স্বাভাৱিক সংখ্যাৰ বৰ্গৰ গড় কিমান। 1 পৰা 23লৈকে এটাৰ পিছত এটা স্বাভাৱিক সংখ্যাৰ বৰ্গৰ গড়, ইয়াৰ এটা নিয়ম এটা আছে, এন প্লাছ ওৱান হোল ইনটু টুৱাইচ এন প্লাছ ওৱান ডিভাইডেড বাই 6। এই সূত্ৰটো মনত ৰাখিলে আমাৰ অংকটো কৰাত সুবিধা হ'ব। এতিয়া ইয়াত এনৰ মান কিমান আছে, 23, 23 + 1, 24 ইনটু টুৱাইচ এন প্লাছ ওৱান, এনৰ 23ৰ দুগুণ 46 আৰু 1 = 47 ডিভাইডেড বাই 6। এতিয়া 6 × 24 = 4 বাৰ যায়, এতিয়া 4×2 = 47 লগত পূৰণ, 4×7 = 28, 8×2 = 2, 4×3 = 16, 17 = 18, 188 আমি এই অংকটোৰ উত্তৰ পাওঁ। গতিকে এনেধৰণৰ আমি সূত্ৰবিলাক মনত ৰাখিলে অতি সহজতে আমি গড় উলিওৱা অংকটা কৰিব পাৰিম। এইবাৰ 5 নম্বৰ অংকলৈ গৈছোঁ। এইবাৰ 5 নম্বৰ অংকটো কৰিছোঁ। 5 নম্বৰ অংকটো হৈছে 30, 72, 53, 68, x আৰু 87ৰ গড় 60 হ'লে x ৰ মান কিমান। এতিয়া
এই অঙ্কটো আমি এই ধৰণে কৰিম কিমানটা দিয়া আছে আমাৰ সংখ্যা এটা দুটা তিনিটা চাৰিটা পাঁচটা আৰু ছয়টা দিয়া আছে মানে ওপৰত আমি ছয়টা সংখ্যা লিখিলোঁ থাৰ্টি প্লাছ ছেভেণ্টি টু প্লাছ ফিফটি থ্ৰী প্লাছ ছিক্সটি এইট প্লাছ এক্স প্লাছ এইটি ছেভেন ডিভাইডেড বাই ছিক্স গৰু উলিয়াবলৈ গ'লে কিমানটা সংখ্যা আছে ছয়ৰে আমি হৰণ কৰিম কিমান হ'ব এতিয়া এইকেইটা থাৰ্টি ছেভেণ্টি টু ফিফটি থ্ৰী ছিক্সটি এইট আৰু এইটি ছেভেনক যোগ কৰিলে তিনিশ দহ হয় লগত এক্সটো থাকিল ডিভাইডেড বাই ছিক্স এইকেইটাৰ গড় কিমান হ'ব ছিক্সটি হয় এইকেইটাৰ গড় হয় ছিক্সটি এতিয়া ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ ইয়াৰ পৰা কৰিব পাৰোঁ ষাঠিৰ তলত এটা এক আছে বুলি আমি ধৰি লওঁ এক আছে বুলি ধৰি লওঁ তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে এইখিনিত মই সৰুকৈ লিখিছোঁ তিনিশ দহ প্লাছ এক্স ইকুৱেল টু ছয় আৰু ষাঠি পূৰণ কৰিলে তিনিশ ষাঠি ক্ৰছ মাল্টিপ্লিকেশ্যন বুলি কয় ব্ৰজ পূৰণ বুলি কয় এই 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 গোটেই ৰাশিটোক একৰ লগত পূৰণ আৰু ছয় ষাঠিৰ লগত পূৰণ কৰিলোঁ এতিয়া ইয়াৰ পৰা ঠাইখন অকণমান কম হৈছে এক্স ইকুৱেল টু কিমান হ'ব তিনিশ ষাঠি মাইনাছ তিনিশ দহ ইজ ইকুৱেল টু ফিফটি অৰ্থাৎ এই এক্সৰ মান হ'ব ফিফটি এতিয়া ছয় নম্বৰ অংকলৈ আহিছোঁ কমলে পাঁচটা বিষয়ত পোৱা গড় নম্বৰ ষাঠি যদি অংকত এশ বিজ্ঞানত আশী নম্বৰ লাভ কৰে বাকী তিনিটাই বিষয়ত পোৱা গড় নম্বৰ উলিয়াব লাগে টোটেল নম্বৰ বিষয়কেইটা আছে টোটেল বিষয় আছে পাঁচটা সেই পাঁচটা বিষয়ত ষাঠি গড়ে পাইছে মানে কি হৈছে পাঁচ পূৰণ ষাঠি আমাৰ তিনিশ নম্বৰ মুঠ পাইছে কমলে পৰীক্ষাটোত মুঠ নম্বৰ পাইছে তিনিশ তাৰে ভিতৰত অংকত এশ পালে এশটো বিয়োগ দিওঁ আমি কিমান থাকিল দুশ থাকিল বাকী চাৰিটাত দুশ পাইছে তাৰপিছত হেৰিত বিজ্ঞানত আশী পাইছিলে আশীটো আমি বিয়োগ দিলোঁ তেতিয়া কিমান থাকিলে ওৱান টুৱেণ্টি থাকিলে এশ বিছ থাকিলে বাকী তিনিটাত এশ বিছ নম্বৰ থাকিলে কাৰণ ইতিমধ্যে অংকৰটো বাদ দিলোঁ আমি বিজ্ঞানতো বাদ দিলোঁ ছাবজেক্ট থাকিল তিনিটা নম্বৰ থাকিল এশ বিছ গতিকে তিনিৰে হৰণ কৰি দিওঁ দিলে আমাৰ কিমান হ'ব ফৰ্টি অৰ্থাৎ বাকী তিনিটাৰ গড় নম্বৰ হৈছে ফৰ্টি এইবাৰ আমি পিছৰ অংকটোলৈ আহিছোঁ এইবাৰ সাত নম্বৰ প্ৰশ্নলৈ আহিছোঁ সাত নম্বৰ প্ৰশ্নটি হৈছে এটা শ্ৰেণীত ত্ৰিছজন ল'ৰা আৰু ষাঠিজনী ছোৱালী আছে যদি ল'ৰাবোৰৰ গড় বয়স বাৰ বছৰ আৰু ছোৱালীবোৰৰ গড় বয়স দহ বছৰ হয় তেনেহ'লে শ্ৰেণীটোৰ ল'ৰা ছোৱালীৰ গড় বয়স কিমান হ'ব আমি উলিয়াব লাগে টোটেল উলিয়াব লাগে এতিয়া আমি অংকটোত চাম শ্ৰেণীটোত ল'ৰা আছে ত্ৰিছজন আৰু ত্ৰিছজন ল'ৰাৰ গড় বয়স কিমান বাৰ বছৰ মানে ত্ৰিছজনৰ বাৰ বছৰকীয়া মুঠ বয়স কিমান হ'ব তিনিশ ষাঠি ছোৱালী কিমানজনী আছে ষাঠিজনী আছে ষাঠিজনীৰ ছোৱালীবোৰৰ গড় বয়স কিমান আছে দহ বছৰ ষাঠি পূৰণ দহ সমান ছয়শ আমি যোগ কৰি দিওঁ শূন্য ছয় নশ ষাঠি অৰ্থাৎ ল'ৰা আৰু ছোৱালীৰ গড় বয়সৰ যোগফল কিমান হ'ল নশ ষাঠি পালোঁ এতিয়া এই নশ ষাঠি ল'ৰা আৰু ছোৱালীৰ ল'ৰা আৰু ছোৱালীৰ মুঠ বয়সৰ যোগফল এতিয়া ছোৱালী আছে ষাঠিজনী ল'ৰা আছে ত্ৰিছজন মুঠ কিমান হ'ল নব্বৈজন হ'ল এতিয়া আমি গড় বয়স উলিয়াব পাৰোঁ নব্বৈৰে হৰণ কৰিলে নশ ষাঠি হৰণ কৰি দিলে হ'ব শূন্য দুটা কাটি দিলোঁ নৰে ছিয়ানব্বৈ নৰে নশ ষাঠিক আমি এতিয়া হৰণ কৰিব লাগে হৰণ কৰিলে কিমান হ'ব তিনিৰে যাব তিনি তিনি গুণ ন তিনি তিনি গুণ ন তিনি গুণে ছয় বত্ৰিছ মানে হৰণ কৰিলে টেন পইণ্ট ছিক্স ছিক্স এইখিনি হ'ব উত্তৰ গতিকে আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ ইয়াৰ পিছত আমি আৰু কেইটামান গড় উলিওৱা অংক দিবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ